जियोर कृपा थदाई दिन हाथ बारे एरोप्लेन उठो तथापि किन्तु आमार कोनो अहंकार नाय। हेलो गाइस तो हकलुरा खबर बारु ভাল না ভিডিওবোৰ চাই যদি ভাল পোৱা তেনে হলে লাইক কৰিবা শেয়ার কৰিবা আৰু লগতে চেনেলটো যদি সাবস্ক্রাইব কৰা নাই তেনে হলে সাবস্ক্রাইব কৰি লোৱা তো আজিৰাই ভিডিওটো এনজয় কৰা। লড়াবুড়ার মন লোকাল সিটি বাসর দরে সিট খালি না থাকিলেও খালি আছে বলি মাত দিবই দিব। গিরিয়াকে ফেক অ্যাকাউন্ট খুলি ঘৈনিয়েকক মেসেজ দিছে হাজবেন্ডর কি খবর। ঘৈনিয়েকে শ্রেণী খোয়ার ঠান্ডাত কইছে তেখে ঢুকুয়া দুবছরেই হল। মাক দেউতাকৰ সপোন আছিল এদিন লৰা ছোৱালী ওপৰলৈ উঠিব, আজি মাক দেউতাকৰ সপোন পূৰণ হৈছে। আজিকালিৰ লৰা ছোৱালীবোৰে 12 বছৰ বয়সতেই প্ৰেমত ধোকা খায়। আমি সেইটো বয়সত তাক ঘৰৰ পৰা বিস্কুট চুৰ কৰি খাইছিলো। ভগবানে হে জানে সি আকৌ বেবীক লৈ গৌৰৱ কৰে। এখনি সুন্দৰ চেলফি জীৱনটো তেতিয়া সঁচাই ভাল আছিল যেতিয়া খোজকাঢ়ি যাওঁতে পেপু পেপু শব্দ কৰিছিল। সরকারে দিয়া ঘরে তাতে থাকিবার ভাগ্য নাই আৰু কাৰোবাৰ হৃদয়ত যে থাকিব পাৰিম মিছা কথা। যেতিয়া লগৰবোৰে প্ৰেম কৰি থাকে হকত হোৱাৰো এটা সীমা আছে যিটো সীমাৰ পৰা মই হাজাৰ হাজাৰ মাইল দূৰত আছো। বহাগ মাহৰ ধান শাওনত পকা পাণ। ইমান সময়েদি মোৰ ভিডিঅ'টো এনজয় কৰি যদি চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ গুচি যোৱা মই সঁচাকৈ কৈছো ভাল দিন বাৰ এটা চাই মই মৰি যাম। তো গাইস আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালা তেনেহ'লে লাইক কৰা শ্বেয়াৰ কৰা কমেণ্ট কৰি ধুনি দিয়া মোৰ কোনো আপত্তি নাই। তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিঅ'ত তেতিয়ালৈকে বাই বাই। হেল্ল' হেল্ল' গাইজ ভাল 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 নেকি কেলা এইসব মানে ফকটীয়া চালা কাম নাইকিয়া খন কৰবাৰ ভাল নেকি কেলা বাই বাই।